অসমীয়াৰ ভোগৰ উৎসৱ ভোগালী বিহুৰ সমান্তৰালকৈ কলিয়াপুৰত চাহ জনজাতীয় সম্প্ৰদায়ৰ লোকে পালন কৰিলে টুচু উৎসৱ। ভোগালীৰ উৰুকাৰ নিশাই টুচু দেৱীৰ প্ৰতিমা প্ৰতিষ্ঠা কৰি পূজা অৰ্চনা কৰে। পূজাৰ সমান্তৰালভাৱে উৰে নিশা চলে টুচু নৃত্য গীত। যুৱক যুৱতী বৃদ্ধ সকলোৱে অংশ লয় এই নৃত্য গীতত। কলিয়াপুৰ চাহ বাগিচাটোৰ আয়োজন চলে চাহ জনজাতীয় সম্প্ৰদায়ৰ টুচু উৎসৱ। টুচু পূজা আমাৰ এটি জাতীয় উৎসৱ চাহ জনজাতিসকলৰ। এই টুচু পূজা প্ৰত্যেক বছৰ মাঘ সংক্ৰান্তিত এই পূজা পালন কৰা হয়। ইপিনে ভোগালীৰ ভেলাঘৰ জ্বলাৰ দিনাই কামৰূপৰ বকো শুকাতাৰিত পৰম্পৰাগতভাৱে উদযাপিত হয় লুপ্তপ্ৰায় পুষ্ণা উৎসৱ। ভেলাঘৰত জুই জ্বলাই ভেলাঘৰৰ তলতে খালে দৈ চিৰা পিঠা পনা গাইছে দেশীয় গীত মাত। শুকাতাৰিৰ পুষ্ণা উৎসৱেই দাঙি ধৰিছে হিন্দু মুছলমানৰ ভাতৃত্ববোধৰ নিদৰ্শন। কলকাচিয়াৰ বালিকুৰিত উখল মাখল পৰিৱেশ। 14 জানুৱাৰীৰ পৰা 17 জানুৱাৰীলৈ 4-দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হয় পুষৰা উৎসৱ। জনীয়া সমষ্টিৰ 100% ধৰ্মীয় সংখ্যালঘু লোকৰ চোতাল বালিকুৰিত এই উৎসৱ পালন কৰা হয়। অসমীয়াৰ বাপতিসাহোন ভোগালী বিহু বা মুছলমানসকলৰ পুষৰা উৎসৱৰ জৰিয়তে শান্তি সম্প্ৰীতিৰ কামনা কৰিছে উদ্যোক্তাসকলে। 4-দিনীয়া কাৰ্যসূচীৰে আমাৰ অসমীয়াৰ সাতাম পৰখীয়া জাতীয় উৎসৱ ভোগালী বিহু পালন কৰিবলৈ লৈছোঁ। আমাৰ এই ভোগালী বিহুটো আমাৰ এই ধৰ্মীয় সংখ্যালঘু অঞ্চলত এইটো পুষৰা উৎসৱ নামে পৰিচিত। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।